সৰ্থেবাৰীৰ কাৰাকুছিৰ বিশিষ্ট ব্যৱসায়ী হৰিপ তালুকদাৰৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত ধীৰাজ ভূঞাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দেওবাৰে সৰ্থেবাৰী আৰক্ষী আৰু বটৰদোৱা আৰক্ষীৰ যুটীয়া অভিযানত নগাঁৱৰ বটৰদোৱা আৰক্ষী থানাৰ অন্তৰ্গত ভেটিয়নি গাঁৱৰ এঘৰ সম্বন্ধীয় লোকৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰে অভিযুক্ত ধীৰাজ ভূঞাক। শনিবাৰে ৰাইজে মূল অভিযুক্ত ধীৰাজ ভূঞাক গ্ৰেপ্তাৰ কৰাৰ দাবীত হৰিপ তালুকদাৰৰ মৃতদেহ লৈ পথ অৱৰোধ কৰিছিল স্থানীয় ৰাইজে। আৰক্ষীয়ে ৰাইজক দিছিল 48 ঘণ্টাৰ সময়সীমা। আঠচল্লিছ ঘণ্টাৰ ভিতৰতে আৰক্ষীৰ জালত পৰিল মূল অভিযুক্ত ধীৰাজ ভূঞা। উল্লেখ্য যে পৰকীয়া প্ৰেমৰ বাবেই এই হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। শুকুৰবাৰী নিশা সৰ্থেবাৰীৰ কাৰাকুছিত সংঘটিত হৈছিল এই নৃসংগ হত্যাকাণ্ড। পতি উৰ্মি তালুকদাৰে অবৈধ প্ৰেমিক ধীৰাজ ভূঞাৰে মিলি স্বামী হৰিপ তালুকদাৰক চোকা অস্ত্ৰৰে মূৰত হানি খুচি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিল। হত্যাকাণ্ডৰ অভিযোগত শনিবাৰে সৰ্থেবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পত্নী উৰ্মি তালুকদাৰক। হত্যাকাণ্ড সন্দৰ্ভত হৰিপ তালুকদাৰৰ ভাতৃয়ে সৰ্থেবাৰী আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। উল্লেখ্য যে ধীৰাজ ভূঞাই হৰিপ তালুকদাৰৰ ধন আত্মসাত কৰাৰ লগতে পত্নীৰ লগত অবৈধ সম্পৰ্ক স্থাপন কৰাৰ সম্পৰ্কে সৰ্থেবাৰী আৰক্ষী থানাত পত্নীৰ হতুৱাই গোচৰ দাখিল কৰিছিল হৰিপ তালুকদাৰে। আৰু এই গোচৰ দাখিল কৰাৰ পিছতেই সংঘটিত হ'ল এই জঘন্য হত্যাকাণ্ড। ইপিনে এই হত্যাকাণ্ডৰ মূল অভিযুক্ত ধীৰাজ ভূঞাই অস্বীকাৰ কৰিলে এই হত্যাকাণ্ডৰ কথা। অৱশ্যে এই সম্পৰ্কত এতিয়াও আৰক্ষীৰ তদন্ত অব্যাহত আছে। সোমবাৰে আদালতত হাজিৰ কৰা হয় মূল অভিযুক্ত ধীৰাজ ভূঞাৰ লগতে ধীৰাজ ভূঞাৰ পত্নীক। মই সিদিনাখন যোনদিনা হত্যাকাণ্ড হৈছে সিদিনা মই আপোনাৰ গুৱাহাটীৰ হাইকোৰ্টৰ এজন উকিল ৰাজীৱ আলীৰ লগত 8 বজাক লগি আছোঁ। মই প্ৰথম কেছটোৰ বেলৰ কাৰণে আৰু ৰাতি যাই মই সম্পূৰ্ণ সোণাপুৰত তাতে আছিলোঁ ৰাতি। আৰু মই পুৱাহে খবৰ পাইছোঁ তাৰমানে হত্যাকাণ্ডটো হোৱাটো। আৰু সম্পূৰ্ণ মই ছাৰ আহক কৈছোঁ যিমান প্ৰুফ লাগে মই গোটেইখিনি দিব পাৰিম। মই যে সোণাপুৰত আছোঁ সিদিনা ৰাতি আৰু হাইকোৰ্টৰ মেইন উকিল এটা ৰাজীৱ আলী বুলি তেওঁৰ লগত মই 8 বজাক লৈ মোৰ বেলটো হ'ব বুলি ৰখি আছিলোঁ। এতিয়া মোক মাৰা বুলি ক'লেও তাৰমানেতো মই কি কৰিম আৰু যিটোত মোৰ প্ৰুফ আছে মই কিন্তু মাৰা নাই। আৰু আগেৰো যেখিনি মোক দিছিল সেইখিনিতো তাৰমানে মিছাই এটা ব্লেম আৰু সেইটো মিছাটো মই শুদ্ধ কৰাৰ কাৰণে আইনৰ ওচৰ লৈছিলোঁ হেইলৰ কাৰণে বেলৰ কাৰণে। সেই বেলত থকা সময়খিনিতে এইটো আৰু মাৰাদাৰ হৈ গৈছে য'ত মই বাইজত আছোঁ। যোৱা 23 তাৰিখে যিটো সৰ্থেবাৰী থানা এলেকাত কাৰাকুছিত যিটো হত্যাকাণ্ড সংঘটিত হৈছিল হৰিপ তালুকদাৰৰ, আৰু সেই হত্যাকাণ্ডটোৰ মূল অভিযুক্ত হিচাপে চিহ্নিত কৰা ধীৰাজ ভূঞাক আমি যোৱাকালি ৰাতি নগাঁও বটদ্ৰৱাত আমি গ্ৰেপ্তাৰ কৰিছোঁ। ৰাইজক আমি কথা দিছিলোঁ 48 ঘণ্টা, কিন্তু 48 ঘণ্টা নহওঁতে আমি তেওঁক গ্ৰেপ্তাৰ কৰিছোঁ। আৰু নিশ্চয় আমি সফল হৈছোঁ এই কেছটোত, আৰু এতিয়া আণ্ডাৰ ইনভেষ্টিগেশ্যন। আৰু আমি কি পাওঁ কি পাব পাৰোঁ এই সম্পৰ্কে আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ। সৰ্থেবাৰীৰ পৰা তৌফিকুৰ ৰহমানৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।